ইংলেণ্ডৰ বাৰ্মিংহামত হোটেল ক্ৰয় কৰা এজন অসমীয়া। বাৰ্মিংহামৰ প্ৰখ্যাত চাইনিজ হাউচ নামৰ হোটেলখন 3 কোটি টকাত তেওঁ ক্ৰয় কৰিলে চীনা ব্যৱসায়ীৰ পৰা। তো অৱশ্যে তাৰ আৰু এটা বেলেগ কথা, ইংলেণ্ডত কিয় ব্যৱসায় আৰম্ভ কৰিলোঁ, কাৰণ ছোৱালীজনী অলৰেডি ইংলেণ্ডতে পঢ়া শুনা কৰি ছেটেল হ'ল, মোৰ একমাত্ৰ ছোৱালী, গতিকে তাতো শ্ৰীমতী প্ৰায় তাতেই থাকে, মোৰ এতিয়া তাতো ছোৱালী ঘৰ বাৰীও কিনিছোঁ, বিয়াও হ'ল ছোৱালী। এওঁ ক'লে যে ইয়াতো আমাক কিবা এটা লাগে, অসমত আপুনি কৰক কিন্তু ইংলেণ্ডতো আমাক কিবা এটা উপাৰ্জন এটা লাগে, গতিকে উপাৰ্জন যেতিয়া লাগে তেতিয়া তেনেকুৱাতে হোটেলখন পালোঁ ঘপকৈ লৈ থোৱা লেখীয়া হ'ল ইংলেণ্ডৰ বাৰ্মিংহাম চহৰত। সেইখন প্ৰায় 3 কোটিৰ ওপৰত কেছ টকা দিছিলোঁ মই, 3-4 ভিতৰতে একজেক্টলি না হেন মনত নাই আৰু তেতিয়া হেৰি, প্ৰায় তাৰ মাজতে সেইটো টোটেল কষ্টটো হয়। আৰু সেইখন এখন বাৰ্মিংহামৰো এখন ডাঙৰ ৰেষ্টুৰেণ্ট, কাৰণ একেলগে প্ৰায় 200-220 জন মানুহ বহিব পাৰে ছিংগল ছিটিং, প্ৰায় টোটেল এৰিয়াটো মোৰ 7,300 স্কোৱাৰ ফিটৰ। চ' এখন বৰ সৰু নাছিলে, এখন বহুত ডাঙৰ ৰেষ্টুৰেণ্ট। সেইখন এইটো এজন চাইনিজ অ'নাৰ আছিলে, তেওঁলোকে চাইনিজ আৰু হেৰি মিক্স আছিলে, কিন্তু অৰিজিন সেইখন আছিলে, চাইনা হাউচ বুলি ফেমাছ আছিলে, সেই চাইনা হাউচখনকে মই কিনি ল'লোঁ। প্ৰদীপ শইকীয়া নামৰ এই ব্যক্তিগৰাকীৰ জীৱন বৰ বৰ্ণাঢ্য। দক্ষিণ আফ্ৰিকাৰ তৈলখণ্ডৰ মুখ্য বিজ্ঞানী চাকৰিৰ পৰা অৱসৰ লৈ তেওঁ আৰম্ভ কৰিছিল ব্যৱসায়িক জীৱন। ইংলেণ্ডত হোটেল কিনি ব্যৱসায় আৰম্ভ কৰা প্ৰদীপ শইকীয়াই অসমলৈ আহি ডিব্ৰুগড়ৰ বগীবিল দলঙৰ সমীপত আৰম্ভ কৰে বগীবিল ইক' ৰিজৰ্ট। আজি এমাহৰ আগতে আৰম্ভ কৰা ছেটআপ, এইটো নতুনকৈ কেনেল খান্দিছোঁ মই, এইটো মোৰ কেনেল প্ৰায় 800 মিটাৰ দীঘল হ'ব, ইয়াত নাও চলোৱা ব্যৱস্থা কৰিছোঁ আৰু মাছ মেলিছোঁ প্ৰায় ৰৌ বাহু মাছ ধেই মেলিছোঁ, কাৰ্প মেলিছোঁ, মাছো থাকিব, মানুহে বৰশীও বাব, নাও চলাব আৰু দুইপাৰে ধুনীয়াকৈ ফুল চুল লগাইছোঁ, এইটো খোজকাঢ়িব পাৰিব, ইয়াত বহা ব্যৱস্থাও কৰি দিছোঁ। এইটো এটা ইউৰোপীয়ান টাচ এটা দি কেনেল, যিটো বোটিং আছে কেনেল বোটিং হয়, এইটো অসমত একমাত্ৰ মই ইয়াতে হ'ব এতিয়া আজিৰ তাৰিখত। এইটো এফালে ঘৰো বনাই দিছোঁ, এটা চাংঘৰ, মিচিং চাংঘৰ, এইখিনি বহা ব্যৱস্থা কৰি আছোঁ, ফুল হেৰি কৰি আছোঁ। এতিয়া এইখিনি মোৰ কেনেকৈ কম খৰচতে এটা ধুনীয়া ঘৰ, ধুনীয়া চোফা বনাব পাৰি তাৰ এইটো এটা সুন্দৰ এক্সাম্পল। এইটো দেখিছে মোৰ ঘৰটো খেৰৰ বাঁহেৰে বনাইছোঁ, যিহেতু ইক' টুৰিজম, ইক' বেলেন্স পৰিৱেশ, এই চোফাবিলাক সব চতিয়না কাঠেৰে বনাইছোঁ, টেবুলবিলাক বনাইছোঁ, এখন এখন চোফা মোৰ 1200-1500 টকা খৰচ পৰিছে, টেবুলবিলাক 700 টকাকৈ খৰচ পৰিছে, একেবাৰে খৰচ নাই বুলি ক'ব পাৰি, কিন্তু এইখিনি চোফাক কোনেও ধৰিব নোৱাৰি, আনকি ডাঙৰ ডাঙৰ পাৰ্টিও ইয়াত হৈ থাকে ৰেগুলাৰলি, গতিকে ধুনীয়া এটা ছেটআপ, এইটো এটা এক্সাম্পল দেখুৱাব কম খৰচত কৰিব বিচাৰিছোঁ। অঁ, 1200 টকাৰ চোফা আৰু 700 টকাৰ টেবুল, তাতকৈ কুশনখিনিহে দাম পৰিছে, বাকী নাই আৰু, গতিকে সেইটো এটা একদম কম খৰচ, নাই সেইটো এটা ভুল ধাৰণা, চতিয়না কাঠত কেতিয়াও ঘূণে নেখায়, কেতিয়াও উঁয়ে নেখায়, চতিয়না কাঠৰ সেইটো এটা বিশেষ গুণ, কাৰণ তাত যিটো দৰৱ আছে, দৰৱৰ কাৰণে খালি তাক ৰং চং দি পানীৰ পৰা যদি বচাই ৰাখে, সি 100 বছৰো এইবোৰ চোফা এনেকেই থাকিব, যিটো ভেলু অসমীয়া মানুহে বুজা নাছিলে, গতিকে মই দেখুৱাব বিচাৰিছোঁ যে আমাৰ চতিয়না কাঠৰ ভেলুটো কিমান বেছি আছে, কাৰণ ইয়াক কেতিয়াও উঁয়ে নেখায়, উঁয়ে সাফলত পেলাই থৈ দিলেও নুচুৱে, উঁয়ে কামুৰিলে উঁয়ে মৰি থাকিব, ইয়াৰ এটা মেডিচিন আছে। ৰয়েল টেন বুলি কোৱা হয়, এইটো সাধাৰণতে ৰাজস্থান জয়সলমীৰত হয়তো বহুতে দেখিছে মিলিটাৰী অফিচাৰবিলাকক দিয়া টেণ্ট হয়, সেইকাৰণে ৰয়েল টেণ্ট, এইবিলাক ইটালিয়ান মেটেৰিয়েল, ইটাল ইম্পৰ্টেড হয়, এইটো এটা বেলেগ কনচেপ্ট ইক' টুৰিজমত। নৰ্থ ইষ্টত আমি 2খন ৰিজৰ্টত এইটো আছে, এখন অৰুণাচল আৰু এইটো আমাৰ, এটা এটাত প্ৰায় মোৰ টোটেল ফিনিচিং 7-8 লাখৰ ভিতৰত পৰিছেগৈ,
ফিনিশ্বটোতে ফিনিশিং কৰোঁতে ভিতৰত সম্পূৰ্ণ বাথৰুম টয়লেট এইটো 400 স্কুৱাৰ ফিটৰ প্ৰত্যেকটো আৰু ধুনীয়াকৈ থাকিব পৰা ভিতৰত এ চিও আছে এইটো এয়াৰ কণ্ডিশ্যন হয় আগতে এ চি নাছিলে আজি 10 দিন হ'ল এ চি ফিট কৰা হ'ল কমপ্লিট স্কিন এইটো ইটালিয়ান মেটেৰিয়েল কমপ্লিটলি সিহঁতে কৈছে 10 বছৰলৈ একো নহয় বুলি গতিকে এইটো ফাৰ্ষ্ট এক্সপিৰিয়েঞ্চ চাইছোঁ কি হয় বুলি সিহঁতে কাৰণ ইটালিয়ান কোম্পানীয়ে মোৰ আৰম্ভণিয়ে এইটোৱে প্ৰথম ঘৰ বনাইছিলোঁ ইয়াত এইটো ঘৰটো দেখিছে দেখিবলৈ কমপ্লিটলি কাঠেৰে বনাইছোঁ ভিতৰত আৰ চি চি আছে যদিও আৰু এই ঘৰটো পিকুলিয়াৰিটি কি কমপ্লিট চতিয়না কাঠেৰে বনোৱা হৈছে ইয়াৰ এটা বেলেগ এটা এলিগেণ্ট ষ্টাইল দিয়া হৈছে যাতে ইউৰোপীয়ান ফিল এটা আহে মানুহে বহুতে এইটো বহুত ফটো লৈছে হাজাৰৰ হিচাপত ফটো লৈ এইটো এটা আহিলে ব্ৰিজ এখন আছিলে ইয়াত ব্ৰিজখন এইকেইদিন নতুনকৈ কৰিম কাৰণে ভাঙি পেলোৱা হৈছে এই ঘৰটোত কমপ্লিটলি চতিয়না কাঠেৰে বনাইছোঁ এটা দেখুৱাবলৈ যে কিমান ধুনীয়াকৈ আজি 4 বছৰে হ'ব এইটো ঘৰ কিন্তু এতিয়ালৈকে এটা কাঠো বহুতে কয় চতিয়না কাঠ পচিব কিবা কিন্তু নাই পচা কাৰণ কেলৈ তাক ৰং চং দি কমপ্লিট কিউৰ কৰি দিয়া হৈছে মাজৰ ঘৰটো দেখিছে চাৰিওফালে গোলকৈ পানী আছে এইটো প্ৰায় 8 ফুট 10 পুখুৰী চাৰিওফালে আৰু মাজতে ঘৰটো আছে এই গোটেই কনচেপ্টটো আচলতে মোৰ এটা আমাৰ অসমীয়া মণিকূটৰ কনচেপ্টত বনোৱা হৈছে মোৰ যিটো কিচেনটো আছে কিচেনটো আমাৰ আহোমৰ যিটো পূজা ঘৰৰ আমাৰ ডিজাইনত কৰা হৈছে তাৰপাছত এই মাজৰ যিটো ইউৰোপীয়ান ঘৰ আছে এই ঘৰটো শৰাই এখনৰ ঢাকনি লেখীয়াকৈ হৈ আছে এইটো মোৰ মণিকূটৰ মূল শৰাইখন আৰু এই দুফালে যি দুটা কটেজ দেখিছে এটা মা প্ৰসাদৰ শৰাই এটা হ'ল ফল মূলৰ প্ৰসাদ শৰাই গতিকে এইটো গোটেই এটা আমাৰ অসমীয়া মণিকূটৰ এটা শ্বেপত বনোৱা হৈছে যিটো এৰিয়েলি ভিউ কৰিলে মোৰ কিচেনটো আৰু এই তিনিটা ঘৰ দেখিলে গম পাব যে এটা মণিকূটৰ হেৰিত হৈছে তাৰ সন্মুখত ধূপদানি লেখীয়াকৈ এইটো গোলাপৰ এটা সৰুকৈ বনাই থৈছোঁ হোৱা নাই লাহে লাহে হ'ব এৰিয়া এইটো অৱশ্যে টেম্পৰৰিলি অফিচ এৰিয়া বা আগৰ এইফালে বিল্ডিং বনি আছে তাত শ্বিফ্ট হ'ব কিন্তু এতিয়াও এইটো ধুনীয়া এটা এৰিয়া পৰিৱেশ মই যিমান পাৰোঁ মাটিৰেই ৰাখিছোঁ যাতে মানুহে ইক'লজিকেলি বেলেঞ্চ পৰিৱেশ এটা পায় এই সম্পূৰ্ণ সন্মুখত মই গেটখন দুজোপা বাঁহেৰে ৰাখিছোঁ গৰম দিনত ইয়াত মানুহে বহিবলৈ ভিৰ কৰি থাকে বাঁহ দুজোপাৰ তলত বহি আৰাম কৰিবলৈ চবফালে ফল চব মানে যাতে জংঘলত বহি থকা লেখীয়া 5-star ফিল এটা কৰে তাৰমানে এইফালে এইখন মোৰ একেবাৰে প্ৰথম এইখনে বনাইছিলোঁ ৰেষ্টুৰেণ্ট ইয়াত ভিতৰত মোৰ এ চি এয়াৰ ৰেষ্টুৰেণ্ট বনি আছে এইখন এয়াৰ কণ্ডিশ্যন এইটো এইখন এ চি ৰেষ্টুৰেণ্ট বনি আছে ইয়াত কমপ্লিট এ চি চি ফিট কৰিছোঁ এইবিলাক চলি আছে এইবিলাক গেষ্ট বহি আছে অলৰেডি এইখন বনি আছে টাইম লাগিব এতিয়া আৰু এমাহমান লাগিব ফিনিচিং হওঁতে আৰু 46 বিঘা মাটিৰ বিশাল ৰূপত নিৰ্মাণ কৰি থকা ইক' ৰিজৰ্টৰ পৰা বিগত বৰ্ষত তেওঁ ব্যৱসায় কৰিছে 1,30,00,000 টকাৰ লখিমপুৰত জন্মগ্ৰহণ কৰি বিশ্ব নাগৰিকলৈ পৰিণত হোৱা বিজ্ঞানী ব্যৱসায়ী প্ৰদীপ শইকীয়াৰ লগত কথা পতোৱা হওক মই অতি ভিতৰুৱা খেতিয়কৰ ল'ৰা ভিতৰুৱা গাঁৱলীয়া ল'ৰা আমি নেমুটেঙা বেছি ধান বেছি হাঁহ কুকুৰা বেছি পঢ়া ল'ৰা দেউতাই ঘটিলে সম্পত্তি কিন্তু আমি বহুত ভিতৰুৱা গাঁৱৰ গতিকে তেতিয়াৰ পৰাই ব্যৱসায় বস্তুটো যিহেতু উপাৰ্জনৰ লগত সম্বন্ধিত কথা ক'ব লাগে গতিকে ব্যৱসায় বস্তুটো প্ৰায় মই 6-7 বছৰৰ পৰাই মানে শিকা বুলি ক'ব লাগিব কালি হাঁহ কণী ভাজি থাকোঁতে মনত পৰিছে যে ভূপেন হাজৰিকাই মোৰ পৰা হাঁহ কণী কিনি লৈছিলে মই 7-8 বছৰ বয়সতে মা দেউতাই পইচা ল'বলৈ নিদিয়ে গতিকে তাৰ ঠাইত ভূপেন হাজৰিকাই মাৰ্বল আনি দিছিলে শ্বিলঙৰ পৰা গতিকে মই তেতিয়াৰ পৰাই বেপাৰী আচলতে আৰু মই জীৱনত বহুত কিবাকিবি এল পি স্কুলৰ পৰাই স্বনিৰ্ভৰশীল আছিলোঁ গাঁৱৰ ভাওনাত মই চাহ তামোলৰ দোকান দিওঁ ডাঙৰ হলত বেলুনৰ দোকান বা চানাৰ দোকান চব দিব পৰা হ'লোঁ এনেকুৱা এখন ভাওনা পূজা লালুকত হয়তো নাথাকে য'ত মোৰ দোকান এখন নাথাকে গতিকে ব্যৱসায়টো মই সৰুৰ পৰাই শিকা বুলি ক'ব লাগিব এনিৱে পঢ়া শুনাৰ কিবা এটা ডেষ্টিনেশ্যন আছিলে মই পঢ়াত সৰুতে যদিও বেয়া আছিলোঁ মই মেট্ৰিকত 3rd ডিভিজন পোৱা মোৰ সেইটো এটা অন্য দিশ মেট্ৰিকত মই 3rd ডিভিজন পাই ইউনিভাৰ্চিটি গ'ল্ড মেডেলিষ্ট হোৱা হয়তো মই এটা ৰেয়াৰ মানুহ কিন্তু পদাৰ্থ বিজ্ঞান আৰু অংকৰ প্ৰতি মোৰ বিশেষ ধাউতি আছিলে গতিকে ক্লাছ 10ত যদিও 3rd ডিভিজন আছিলোঁ লখিমপুৰ কলেজত নাইটত চায়েন্স ল'লোঁ লৈ মানে ভাল ৰিজাল্ট কৰি 2nd ডিভিজন লেটাৰ হওঁ ওলাই গ'লোঁ গৈ পেলাই ফিজিক্সত অনাৰ্ছ লৈ আকৌ ভালকৈ ওলালোঁ তাৰপাছত এম এছ চিত মই ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ ৰেকৰ্ড হোল্ডাৰ বেষ্ট পষ্ট গ্ৰেজুৱেট হৈ ওলাইছিলোঁ ইলেক্ট্ৰনিক্স এণ্ড ৰেডিঅ' ফিজিক্স গতিকে বিজ্ঞানৰ ধাৰাটো মোৰ আছিলে আৰু দেউতাৰ পৰাও পাইছিলোঁ দেউতাৰ অংকত বহুত চোকা মানুহ
গতিকে সেইটো ধাৰাতে মই বিজ্ঞানী হ'লোঁগৈ। ONGCত জইন কৰিলোঁ। ONGCত থাকোঁতে আমেৰিকান কোম্পানী হেলিবাৰ্টন এছিয়াত চাকৰি পালোঁ। হেলিবাৰ্টন এছিয়াত জইন কৰিলোঁ। কৰি থাকোঁতে পৃথিৱীৰ আটাইতকৈ ডাঙৰ অইল ইণ্ডাষ্ট্ৰীৰ যিটো চাইণ্টিফিক কোম্পানী শ্লাম্বেজাৰ কয়, তেওঁ 80% চাইণ্টিফিক কাম কৰে। তেওঁলোকে মোক প্ৰিন্সিপাল চাইণ্টিষ্ট হিচাপে পেৰিছত জইন কৰিবলৈ ক'লে, আফ্ৰিকা ৰিজনৰ কাৰণে। গতিকে আফ্ৰিকা এণ্ড ৱেষ্ট আফ্ৰিকা জোনৰ কাৰণে, ছাউথ এণ্ড ৱেষ্ট আফ্ৰিকা তেতিয়া আছিলে SWS, এইটো জোনৰ মই প্ৰিন্সিপাল চাইণ্টিষ্ট হিচাপে জইন কৰিলোঁ। কিন্তু মোক ছেকেণ্ডেড কৰিলে আংগোলা গভৰ্ণমেণ্টৰ কাৰণে। আৰু 2006ৰ পৰা মই আংগোলা গভৰ্ণমেণ্টৰ পেট্ৰলিয়াম মিনিষ্ট্ৰীৰ চিফ চাইণ্টিফিক এডভাইজাৰ হিচাপে 2017লৈকে কাম কৰিলোঁ। তাৰপাছতে 2017ত ভাবিলোঁ আগৰ পুৰণি তেজটো আছে, ব্যৱসায় কৰা তেজ, খেতি বাতি কৰাৰ তেজ, কিবা এটা কৰোঁ সেইবুলি ভাবি 2017তে চাকৰি সামৰি 2018ৰ 20 এপ্ৰিলত মই ইংলেণ্ডৰ বাৰ্মিংহাম চহৰত মোৰ এখন দা ইষ্টাৰ্ণ বুলি হোটেল, এখন আগতে চাইনা হাউচ আছিলে, ফেমাছ চাইনা হাউচখন কিনি ল'লোঁ। নাম দিলোঁ দা ইষ্টাৰ্ণ। তাত জাপানিজ, থাই, মালয়েছিয়ান আৰু মেইনলি কুজিনবিলাক আছিলে, মানে এটা ফিউজন আৰু, এটা নতুনত্ব জাপানিজ, থাই, মালয়েছিয়ান আৰু চাইনিজ খানাৰ। সেইখন প্ৰায় 220জন মানুহ বহিব পৰা এখন ডাঙৰ 7,300 square feet ৰেষ্টুৰেণ্ট, এখন ওৱান অফ দি বিগেষ্ট আছিলে সেই সময়ত। গতিকে তাত 220জন 230জন মানুহ বহিব পাৰে। সেইখন কিনি ল'লোঁ। লৈ সেইখন চলাই থাকোঁতেই, জাষ্ট কিনাৰ পাছতেই, সেইখন 20 এপ্ৰিলত কিনিছোঁ। তাৰপিছত মে' মাহত মই ইয়ালৈ অসমলৈ আহিছিলোঁ, মে' 3 আহি পেলাই এনেই ফুৰিবলৈ আহিছিলোঁ এইফালে। আচলতে এইফালে অৱশ্যে বগীবিলৰ লগত মোৰ সম্বন্ধটো পুৰণা, ব্যৱসায়ৰ লগত জড়িত যেতিয়া কওঁ, 2016ত মই নাৱেদি ডিব্ৰুগড়লৈ লখিমপুৰৰ পৰা পাৰ হওঁতে ঘাটৰ দুজনমানে ক'লে, ছাৰ আমাৰ ঘাটটো অলপ খেলিমেলি লাগিছে, নতুন ডাক হৈছে, আপুনি যদি ইচ্ছা কৰে ঘাটটো আপুনি আমাক লৈ দিব পাৰে, আপুনি ইনভেষ্ট কৰক, আমি ঘাটটো চলাম। গতিকে 1,30,00,000 দিব লাগে ঘাটটো ৰখাই দিবলৈ। কিন্তু ইমিডিয়েটলি তেওঁলোকে ক'লে যে 75,00,000 এটা কালি পৰহিৰ ভিতৰত যদি দিব পাৰে, BJP কংগ্ৰেছৰ কিবা এটা কাজিয়া লাগি আছিলে ঘাটটো লৈ। ঠিক আছে বোলো। গতিকে আচলতে কোনেও নজনাকৈ 2016ৰ পৰাই ঘাটটোৰ মানে ফাইনেন্সাৰ হিচাপে মই আছিলোঁ, বহুতে সেইটো গমেই নাপালে। তাৰপিছত সেই 2016-17ৰ পৰা যিহেতু এইফালে আহি আছিলোঁ, 2017ৰ 5 মে'ত এই মাটিখিনি দেখিলোঁ। দেখি ক'লোঁ মাটিখিনি বেচিব নেকি, ইয়াতে যদি মাটি বেচে খবৰ লওঁ, মোক অলপ সৰহকৈ লাগে। তাৰ 6 মে'ত ক'লে বোলে এইখিনি মাটি বেচি গ'ল, 12 মে'ত পইচা পাতি দি এগ্ৰিমেণ্ট কৰি এই মাটিখিনি ল'লোঁ। এইটো টোটেল ডাকটো 46 বিঘাৰ, কিন্তু মই 12 মে'ত এগ্ৰিমেণ্ট কৰিছিলোঁ 30 বিঘাৰ কাৰণে। এই 30 বিঘাটোত ৰেষ্টুৰেণ্টখন বনাইছোঁ। তাৰপিছত সেই তেনেকৈ এইখিনি মাটি লোৱা হ'ল। তাৰপিছতে মই এইখন বনোৱা আচলতে হোটেল বুলি বনাব বিচৰা নাছিলোঁ বা বনোৱাও নাই এতিয়াও। এখন মোৰ নিজৰ এটা ফাৰ্ম হাউচ টাইপৰ কনচেপ্টত আনিব বিচাৰিলোঁ, আৰু মোৰ গছ গছনিৰ প্ৰতি এটা দুৰ্বলতা আছিলে। গতিকে মই ভাবিলোঁ এখন সম্পূৰ্ণ এখন পথাৰ আছিলে, মই মাটি কিনোতে বাঁহ কেইজোপামান বাদ দি ইয়াত একো নাই, সম্পূৰ্ণ পথাৰ। আজি প্ৰায় 6,000 জোপা গছ আছে ইয়াত, চিচু গছে প্ৰায় মোৰ 1,600 জোপা আছে। গতিকে ভাবিলোঁ এটা সেউজীয়া পৰিৱেশ এটা গঢ় দিওঁ, এটা উদাহৰণো হওক আৰু যুৱ প্ৰজন্মক মই কিবা এটা দিবও পাৰোঁ। কাৰণ অলৰেডি মই যুৱ প্ৰজন্মৰ মাজতে ফেচবুকতে লিখা মেলা কৰি পপুলাৰ হৈ পৰিছিলোঁ। তাৰপিছত এইখিনিতে বগীবিল ষ্টাৰ্ট কৰিলোঁ। বগীবিল ৰিজৰ্টখন অ'পেন কৰিছিলোঁ দলং খোলাৰ ছেম ডে'ত, তাৰমানে 25 ডিচেম্বৰ 2018ত। জাষ্ট নামটো কৰি এটা ঘৰ আছিলে আৰু এটা পাকঘৰ কৰি পেলাই, তাৰপৰা দিনে ৰাতি লাগি লাগি আৰম্ভ কৰোঁতে কৰোণায়ো পালে এনিৱে। তাৰপিছত ইতিমধ্যে অসমৰ বিভিন্ন ঠাইত মই যেনেকৈ ধেমাজি জিলা ফাৰ্মাৰ্ছ এণ্ড এগ্ৰ' প্ৰডিউচাৰ্ছ এছ'চিয়েশ্যন কৰিলোঁ, তাৰ মই চাইণ্টিফিক এডভাইজাৰ। তাৰপিছত মাছৰ কাৰণে চচৌধুৰীহঁত বা ৰাজু বৰুৱাহঁতৰ লগতো কিছু কাম কৰিছিলোঁ। এইটো আলফাৰ আলোচনা পন্থী জিতেন দত্তহঁতৰ গ্ৰুপটোৰ লগতো মই অলপ জড়িত হৈ পৰিলোঁ তেনেকৈ মাছৰ কাৰণে। এতিয়া বৰ্তমান অসমৰ এজন শ্ৰেষ্ঠ মাছ পালক অমল মেধি, সেইটো বহুতে জানে, ৰাষ্ট্ৰপতি পুৰস্কাৰ পা অমল মেধিৰ মই বৈজ্ঞানিক উপদেষ্টা হিচাপে আৰম্ভণিৰ পৰাই আছিলোঁ। ইয়াতে আনি আনকি অমল মেধিক মই প্ৰথম মাছৰ ট্ৰেইনিং চেইনিং চাইণ্টিফিক কথাখিনি শিকাইছিলোঁ। আজি মই সুখী যে অমল মেধি ভাৰতৰ এজন শ্ৰেষ্ঠ মীনপালক হৈছে।
গতিকে লাহে লাহে মনটো অসমলৈ ঘূৰি আহিলে, তাৰ কৰোণায়ো পালে। তাৰপাছত ভাবিলোঁ নাই, এইটো মই এটা ব্যৱসায় প্ৰতিষ্ঠান, মোৰ ফাৰ্ম হাউচৰ লগতে ব্যৱসায় প্ৰতিষ্ঠানো হ'ল, গতিকে ৰাতিপুৱা 5টাৰ পৰা লাগি যাওঁ। আজি যিহেতু উপাৰ্জন অনুষ্ঠান, এইটোৱে কওঁ মই, যোৱা বছৰ এইবছৰ কৰোণাৰ এফেক্টটো বেছি পাইছোঁ। যোৱা বছৰ যদিও কৰোণা আছিলে, কৰোণাৰ এফেক্টটো কম আছিলে। মোৰ যোৱা বছৰ বন চন টানি টুনিও মোৰ টোটেল টাৰ্ণ অভাৰ 1,30,00,000 আছিলে, কিন্তু এইবাৰ হয়তো 1,30,00,000 নুচুলেগে, জাষ্ট তলত থাকি গ'ল। গতিকে মই এইটো সফল বুলিয়ে ভাবি লৈছোঁ। আৰু আজি গৌৰৱে কম, হয়তো অসমত বগীবিল ইক' ৰিজৰ্ট বুলি ক'লে সকলোৱে জনা এটা অনুষ্ঠান। আৰু এইবছৰ মই চুইমিং পুলো আৰম্ভ কৰিছোঁ, মোৰ ব'টিং ক্লাব আৰম্ভ কৰিছোঁ, ফিছিং আৰম্ভ কৰিছোঁ, আৰু মানুহে এনজয় কৰিব পাৰিব সকলোখিনি। গতিকে এইটো মোৰ থুলমূলকৈ এইখিনি মোৰ ব্যৱসায়ৰ মানে যিটো দিশ। কিন্তু ব্যৱসায়টো যিহেতু মই মূল মন্ত্ৰ মোৰ এটাই আছিলে, দেউতাৰ পৰা শিকিছিলোঁ। দেউতাই নিজে ব্যৱসায়ীয়ে হ'ল, কাৰণ দেউতাই খুব দুখীয়া ল'ৰা আছিলে, একো নাছিলে। কিন্তু দেউতাই বিয়াৰ আগতে, মোৰ জন্মলৈকে দেউতাই অলমষ্ট মানে জমিদাৰী গঢ়ি উঠিছিলে। প্ৰায় 500 বিঘাৰ সম্পত্তি দেউতাই ককাই ভাই আৰু আমাৰ কাৰণে এৰি থৈ গৈছিলে, টোটেল জমিদাৰী। আজিৰ যুগত 500 বিঘা বুলি ক'লে এটা ডাঙৰ জমিদাৰী বুলি ক'ব, সেইবোৰ কোনোবা বাগান মাটি নহয়, ধান খেতিৰ মাটি। আজিৰ তাৰিখতো 144 বিঘা, এইবছৰো মোৰ 144 বিঘাৰ মানে ধান খেতি কৰা। কালি, যোৱাকালি 28 বিঘা মাটি হাল বোৱাইছোঁ লখিমপুৰত। মই এটাই বিশ্বাস কৰোঁ, তাহানি ককাই শিকাইছিলে, বহাগত চহা বা জেঠত সমাৰ। আমাৰ অসমীয়া আজিকালি শাওনত চহাই শাওনত সমাৰ মাৰে, কিন্তু আমি ককাৰ নিয়মতে মই অলৰেডি মাটি চহালোৱে, গতিকে সেইখিনিতো লাগি আছোঁ। গতিকে সেই যিটো তেজ, তেতিয়াৰ পৰা দেউতাৰ লগত ব্যৱসায় কৰা, বজাৰত গাহৰি ব্যৱসায় কৰা, হাৰমতি বজাৰত মই মুৰ্গী বেপাৰী বুলি ফেমাছ আছিলোঁ, দলহাট বজাৰত মই গৰু বেপাৰী বুলি ফেমাছ আছিলোঁ। মই তেতিয়াই কলেজত পঢ়ি থাকোঁতে আনকি গৰু বজাৰত দেওবাৰে গৈ গৰু বেপাৰীবিলাকক পইচা দি দিওঁ, দিনটো তেহেঁতে বেপাৰ কৰে, গধূলি তাৰপৰা 5%, 10%, 15% লৈ পেলাই ঘৰলৈ গুচি আহোঁ। গতিকে সেইটো তেতিয়াই, আকৌ হোষ্টেলৰ পৰা আহিলে কি কৰিছিলোঁ, গাঁৱে গাঁৱে চাইকেল লৈ গৈ পেলাই গোটেই গাঁৱৰ সৰু দোকানবিলাকত ধানখিনি কিনি থৈ দিছিলোঁ। সপ্তাহত এদিন ট্ৰাক এখন লৈ গোটেই ধানবোৰ উঠাই আনি মাৰ্কেটিং ছ'চাইটিত দিছিলোঁ, সেইখিনিও আছিলে। তাৰ উপৰি মই ব্যৱসায় মানে মই চবেই কৰি চালোঁ। মই আনকি ঘৰতে অলংকাৰ বনায়ো বিক্ৰী কৰিলোঁ, ঘৰতে ফেব্ৰিক আনি পেলাই বিভিন্ন আৰ্ট কৰি, মই আৰ্টিষ্টো, বিভিন্ন বেডশ্বীট বনাই বিক্ৰী কৰিছিলোঁ, টেবুল ক্লথ বনাই বিক্ৰী কৰিছিলোঁ, চেয়াৰ বেগ বনাই, চব হাতেৰে আৰ্ট কৰোঁ, বিক্ৰী কৰোঁ। তাৰ উপৰিও টিউচন মোৰ অনবৰত থাকে, মই লালুকত যেতিয়া থাকোঁ, লালুকৰ একমাত্ৰ এডভান্স টিউচন, মেথমেটিক্সৰ টিউচন কৰা মানুহ আছিলোঁ। গতিকে টিউচনৰ ল'ৰা লালুকৰ পৰা গৈ, লালুক লখি মানে প্ৰায় বহুত ডাঙৰ অঞ্চল এটাৰ পৰা ল'ৰাবোৰ জাক জাক যায় মেথছৰ টিউচন, ইংলিছৰ টিউচন। গতিকে এই উপাৰ্জন যিটো মানে স্বনিৰ্ভৰশীলতাটো মই প্ৰায় স্কুলীয়া জীৱনৰ পৰাই শিকিছিলোঁ, গতিকে আজিও সেইটো হৈ আছে। আজিও এতিয়া দেউতাৰ যদিও অজস্ৰ মাটি আছে, কিন্তু এইখিনি মই নিজে কিনিহে ৰিজৰ্টখন আৰম্ভ কৰিছোঁ, যাতে মই নিজৰ বুলি ক'ব পাৰোঁ যে এইটো মোৰ নিজৰ উপাৰ্জন। গতিকে মই ব্যৱসায়টো মোৰ তেনেকৈ এটা ঠিক ডাঙৰ ব্যৱসায় বা কিবা বুলি নহয়, আৰু মই যিটো ভাল পাওঁ মই সেইটোহে কৰিব বিচাৰিছোঁ। তাতে আটাইতকৈ ডাঙৰ যোগদানটো মোৰ ৱাইফৰ, কাৰণ ৱাইফে হোটেল বিজনেছটো বিৰাট ভাল পায়, খাদ্য বিৰাট ভাল পায়। আৰু এটা কথা মই যোগ দিওঁ, আচলতে এইটো লাষ্ট 10 বছৰমানৰ পৰা এই হোটেলৰ ব্যৱসায়ৰ কথাটো মোৰ মনত আহিবলৈ আৰম্ভ কৰিছিলে, আৰু সেইকাৰণে লাষ্ট 10 বছৰত আমি হয়তো পৃথিৱীৰ বহুত ডাঙৰ ডাঙৰ হোটেল ঘূৰিলোঁ। মই প্ৰাউডলি ক'ব পাৰোঁ, বুৰ্জল আৰবৰ লেখীয়া হোটেলত 2 বাৰকৈ পাৰ্টি, মেৰেজ ইউনিভাৰ্চিটি পাতা মানুহ মই। এইটো নহয় যে বুৰ্জল আৰবত টকা দেখুৱাবলৈ গৈছোঁ, তাত মই দুদিন আছিলোঁ, মোৰ 25 বছৰৰ মেৰেজ ইউনিভাৰ্চিটি, দুদিনৰ মই হেৰি দি আহিছিলোঁ 22,00,000 টকা, মোৰ দুদিনৰ খৰচ 22,00,000 টকা, 26,00,000 হৈছিলে, ডিস্কাউণ্ট 4,00,000 দিলে 22,00,000 টকাৰ মই বিল দি থৈ আহিছোঁ। কিন্তু টকাটো ডাঙৰ কথা নহয়, বুৰ্জল আৰবত সেই দুদিন যে থাকিলোঁ অতিথি হিচাপে ৰয়েল চুইটত, বহুত বস্তু তাত শিকিলোঁ, অপ্যায়নৰ বিষয়ে শিকিলোঁ, ইণ্ডাষ্ট্ৰীৰ বিষয়ে শিকিলোঁ, বা ষ্টকহোমৰ গ্ৰেণ্ড ষ্টকহোম, যিখনত গোটেই ৱৰ্ল্ডৰ নবেল লৰেটবিলাক থাকে, সেইখন হোটেললৈ মই স্পেচিয়েলি গ'লোঁ যে ষ্টকহোমৰ নবেল লৰেটবিলাক গোটেই, হয়তো ৰবীন্দ্ৰনাথো তাতে আছিলে, হয়তো চি ভি ৰমনো আছিলে। গতিকে সেই হোটেলখনতো গৈ এদিন এৰাতি থাকিবলৈ গ'লোঁ যে কিনো আছে হোটেলখনত, কিয় এইখন স্পেচিয়েল।
গতিকে সেই হোটেল ইণ্ডাষ্ট্ৰীৰ সেইটো প্ৰায় যোৱা 10 বছৰমানৰ পৰা মনত সোমাই আহিলে। কিন্তু গোটেই ঘূৰি ৱৰ্ল্ড ঘূৰি মেলি এটাই দেখিলোঁ, আজিৰ তাৰিখত অসমৰ কাৰণে আটাইতকৈ চুইটেবল বস্তুটো হ'ল ইক' টুৰিজম। কাৰণ আজিৰ তাৰিখত আমি মাল্টি টুৰিজমৰ যিটো তাজ হোটেলৰ লেখীয়া সেইখিনি আমাৰ অসমীয়া হাতত অলৰেডি নাই আৰু সেইখিনি চহৰমুখী। কিন্তু অসমৰ ইমান সেউজীয়া, আজি এখন মই 2-3 বছৰত মই 2019-20 ৰোৱা গছ আজি 40-50 ফুট ওখ হ'লগৈ। এতিয়া প্ৰায় 6000 গছ আছে ইয়াত, ফুল গছ নহয়, ডাঙৰ সকাঠি গছেই মোৰ 5000 ওপৰত হ'ব। গতিকে মই তেতিয়া ভাবিলোঁ আফ্ৰিকাতো ঘূৰিলোঁ, আমেৰিকাতো ঘূৰিলোঁ, ইউৰোপতো ঘূৰিলোঁ, হয়তো 48খন কাণ্ট্ৰি মই ঘূৰিলোঁ টোটেল। মই সেইটো অনুভৱ কৰিলোঁ যে অসমৰ বাবে আজিৰ তাৰিখত আটাইতকৈ ভাল বস্তুটো হ'ল ইক' টুৰিজম। গতিকে ইক'লজিকেলি বেলেঞ্চ এটা যদি মই কিবা এটা গঢ়িব পাৰোঁ, মোৰ ব্যৱসায়টো হয়তো 100 বছৰলৈ চলিব, প্লাছ মই 5000-6000-10000 জোপা গছ ৰুলে মোৰ 1000 বাৰ মন্দিৰত যোৱাৰ যিটো পুণ্য হ'ব তাতকৈও 1000 গুণ বেছি পুণ্য হ'ব। গতিকে এই গোটেইখিনি মিলাই মই এই ইক' টুৰিজমৰ কনচেপ্টটো আনিবলৈকে, এটা উদাহৰণ দেখুৱাবলৈকে এই ৰিজৰ্টখন আৰম্ভ কৰিলোঁ।